ৱেলকাম টু স্মাৰ্ট অধ্যয়ন। আজি আমি আৰম্ভ কৰিব লৈছোঁ জেনেৰেল ছায়েন্সৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন, আৰু এই প্ৰশ্নখিনি যদি আপোনালোকে ভালকৈ পঢ়ি লয় তেতিয়াহ'লে আপোনালোকৰ আহিবলগীয়া যিমানখিনি কম্পিটিটিভ এক্সাম আছে চ' সকলোৰ কাৰণে আপোনালোকৰ সুবিধা হৈ যাব। যেনেকৈ আছাম ফৰেষ্ট হওক, এক্সাইজ কনষ্টেবল হওক, বা জেইল ৱাৰ্ডাৰ, হাবিলদাৰ, DME, তাৰ লগতে পুলিচ, চ' সকলোৰ কাৰণে এই প্ৰশ্নখিনি বনোৱা হৈছে যাতে আপোনালোকৰ এবাৰ পঢ়িলেই সকলোৰে এক্সামৰ কাৰণে হৈ যাওক। চ' প্ৰশ্নখিনি ভালকৈ মন দি শুনিব, তাৰ লগতে মোৰ লগে লগে লিখি যাব। আৰু এটা কথা আপোনালোকক জনাই থওঁ, এই 20টা কুৱেশ্যন মই যি আনিছোঁ, এই 20টা কুৱেশ্যনৰ ভিতৰত আপোনালোকে কেইটা শুদ্ধ কৰিব পাৰিলে তাৰ বিষয়েও কমেণ্ট কৰি জনাব। ত' আজি প্ৰথমটো প্ৰশ্ন, গ্লুক'জ ইজ ষ্ট'ৰ্ড ইন হিউমেন বডি এজ, অৰ্থাৎ গ্লুক'জ মানুহৰ শৰীৰত ডেজ হিচাপে জমা হয়, এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়। চ' আপোনালোকে প্ৰথমে বুজি পাব লাগে এইটো হয় কি। চ' আমি যিবোৰ খানা খাওঁ সেই খানাবোৰত আপোনাৰ কি থাকে, গ্লুক'জ থাকে, যেনেকৈ কাৰ্বহাইড্ৰেট বা মিঠাজাতীয় বস্তুত বেছিকৈ থাকে। চ' সেই খানাবোৰত যিটো গ্লুক'জ থাকে সেইটো ছেপাৰেট হৈ পেলাই বডিত কি হিচাপে জমা হয় সেইটো আপুনি ক'ব লাগে। কাৰণ আমি যদি এটা মিঠা আম এটা খালোঁ, এই মিঠা আমটো গৈ পেলাই তেনেকৈতো আপোনাৰ বডিত জমা হৈ নাযায়, সি এটা কনভাৰ্ট হ'ব আৰু বডিত তাৰ পাছত জমা হয়। চ' মিঠা আমত যিখিনি গ্লুক'জ থাকিব, চ' সেই গ্লুক'জখিনি আপোনাৰ বডিত গৈ পেলাই গ্লাইক'জেন হিচাপে জমা হয়। অপশ্যন নম্বৰ D টো শুদ্ধ হয়। কুৱেশ্যন নম্বৰ 2, হাইড্ৰজেন ৱাজ ডিস্ক'ভাৰ্ড বাই, অৰ্থাৎ হাইড্ৰজেন কোনে আৱিষ্কাৰ কৰিছিল, এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকৰ এক্সামত আহি থাকে। চ' কনফিউজ নহ'ব, নামটো ভালকৈ মনত ৰাখি ল'ব লিখি পেলাই। চ' ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ কেভেণ্ডিছ, অপশ্যন নম্বৰ C টো শুদ্ধ হয়। আৰু তেওঁৰ ফুল নামটো হৈছে হেনৰি কেভেণ্ডিছ, স্পেলিংটো লিখি ল'ব HENRY, হেনৰি কেভেণ্ডিছ। আৰু যদি আপোনালোকক এক্সামত সোধে হাইড্ৰজেন কেতিয়া আৱিষ্কাৰ হৈছিল, তেতিয়াহ'লে চনটো হ'ব আপোনাৰ 1766। কুৱেশ্যন নম্বৰ 3, হুইচ মেটেল ইজ প্ৰেজেণ্ট ইন ক্ল'ৰ'ফিল, অৰ্থাৎ ক্ল'ৰ'ফিলত কি ধাতু থাকে। আপোনালোকে সকলোৱে জানে ক্ল'ৰ'ফিলৰ বিষয়ে, ক্ল'ৰ'ফিল ক'ত থাকে, গছৰ পাতত, সেউজীয়া পাতত। ক্ল'ৰ'ফিলৰ দ্বাৰাই কি কৰে আপোনাৰ গছে, নিজৰ খাদ্য প্ৰস্তুত কৰে, আৰু যাৰ নাম হৈছে সালোক সংশ্লেষণ, মানে ফটোচিন্থেছিছ। চ' এতিয়া আপোনালোকে ক'ব লাগে এই ক্ল'ৰ'ফিলত এটা ধাতু থাকে, সেই ধাতুটোৰ নাম কি হয়। চ' সেই ধাতুটোৰ নাম হয় মেগনেছিয়াম। চ' আপোনালোকে ভালকৈ লিখক মেগনেছিয়াম, আৰু তাৰ লগতে MG বুলিও লিখি লওক এইটো চৰ্টত, কাৰণ আপোনালোকৰ অপশ্যনত MG বুলিও থাকিব পাৰে। কুৱেশ্যন নম্বৰ 4, ৱাশ্বিং ছ'ডা ইজ দ্য কমন নেম ফৰ, অৰ্থাৎ ৱাশ্বিং ছ'ডা কোনটো ৰাসায়নিক পদাৰ্থৰ সাধাৰণ নাম। এনেকুৱা ধৰণৰ প্ৰশ্নসমূহে আপোনালোকৰ আহে, আৰু আপোনালোকে অপশ্যনবোৰ দেখি কনফিউজ হৈ যাব, কাৰণ গোটেইকেইটা প্ৰায় দেখিবলৈ একেই। চ' ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব, ছ'ডিয়াম কাৰ্বনেট, ভালকৈ লিখি লওক। অপশ্যন নম্বৰ A টো শুদ্ধ হয়, ছ'ডিয়াম কাৰ্বনেট। কুৱেশ্যন নম্বৰ 5, ৰাণীখেত ডিজিজ ইজ এছ'চিয়েটেড উইথ, অৰ্থাৎ ৰাণীখেত ডেছ ৰোগৰ লগত জড়িত। চ' ৰাণীখেতটো হৈছে আপোনাৰ এটা বেমাৰ হয়, এই বেমাৰটো তলত দিয়া কিহৰ লগত জড়িত হয় সুধিছে। চ' আপোনালোকৰ জেগাত ৰাণীখেত নাথাকি পেলাই এক্সামত আৰু এটা নামত থাকিব পাৰে, সেইটো হৈছে নিউ কেচেল, CASTLE, নিউ কেচেল ডিজিজ বুলিও থাকিব পাৰে, যে নিউ কেচেল ডিজিজ কিহৰ লগত জড়িত। চ' এটাই কুৱেশ্যন হয়, ৰাণীখেতৰ আন এটা নাম হৈছে নিউ কেচেল ডিজিজ। চ' এইটো হৈছে আপোনাৰ পোলট্ৰিৰ লগত জড়িত, অপশ্যন নম্বৰ B টো শুদ্ধ হ'ব। চ' নহ'লে আপোনালোকৰ এক্সামত হেন্স বুলিও থাকিব পাৰে অপশ্যনত, পোলট্ৰিৰ জেগাত, নহ'লে হাঁহ বুলিও থাকিব পাৰে। চ' এনেকুৱা ধৰণৰ অপশ্যনসমূহ থাকিব পাৰে, আপোনালোকে মনত ৰাখি লওক যে ৰাণীখেত ডিজিজটো পোলট্ৰিৰ লগত জড়িত হয়। কুৱেশ্যন নম্বৰ 6, হোৱাট ইজ নীড ফৰ ৰাষ্টিং টু অকাৰ, অৰ্থাৎ মামৰে ধৰাৰ বাবে কি প্ৰয়োজন। আপোনালোকে সকলোৱে মন কৰিছে মামৰে ধৰে আমাৰ লোহাৰবিলাকত, এতিয়া কথাটো হ'ল সেই মামৰে ধৰা আপোনাৰ প্ৰচেছটো কেনেকৈ হৈছে, মানে কি কি দৰকাৰ হৈছে মামৰে ধৰিবলৈ। চ' সদায় মনত ৰাখিব মামৰে ধৰিবৰ কাৰণে অক্সিজেন এণ্ড ৱাটাৰ লাগে, মানে কি লাগে, অক্সিজেন গেছ আৰু আমাৰ পানী লাগিব। চ' সেইটোৰ কাৰণে আপোনাৰ কি হ'ব, মামৰে ধৰে। আপোনালোকৰ এক্সামত আৰু এটা অপশ্যন থাকিব পাৰে, এয়াৰ বুলিও থাকিব পাৰে, এয়াৰ এণ্ড মইশ্চাৰ এই বুলিও থাকিব পাৰে, এয়াৰ এণ্ড মইশ্চাৰ বুলিও অপশ্যনত থাকিব পাৰে। চ' তেতিয়াও শুদ্ধ এনচাৰটো আপোনালোকে এইটো দিব পাৰে। চ' ভালকৈ মনত ৰাখক, এই কুৱেশ্যনটো কিন্তু বহুত বেছি গুৰুত্বপূৰ্ণ হয়, বহুতবাৰ আহিছে, এনেকুৱা নহয় যে এবাৰ দুবাৰ আহিছে, বহুতবাৰেই আহিছে। কুৱেশ্যন নম্বৰ 7, ছ'ডা ৱাটাৰ কণ্টেণ্টছ, এতিয়া আপোনালোকে কওক ছ'ডা পানীত কি থাকে। আপোনালোকে সকলোৱে দেখিছে ছ'ডা পানী, মই যদি এক্সাম্পল দিওঁ আপোনালোকৰ, যেনেকৈ ঠাণ্ডা আমি যিবোৰ খাওঁ, কোকোকোলা হওক, পেপচি হওক, স্প্ৰাইট হওক, চ' এইবোৰকত আপোনালোকে জানে যে ছ'ডা থাকে। চ' এতিয়া কি থাকে সেই ছ'ডাটোত, আপোনাৰ কোনটো গেছ থাকে ইয়াৰ ভিতৰত, সেইটো হৈছে আপোনাৰ কাৰ্বন ডাই অক্সাইড, অপশ্যন নম্বৰ C টো শুদ্ধ হয়। কুৱেশ্যন নম্বৰ 8, হুইচ অফ দ্য ফলোয়িং ইজ নট এ নবেল গেছ, অৰ্থাৎ তলৰ কোনটো এটা নিষ্ক্ৰিয় গেছ নহয় সুধিছে। চ' তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, নবেল গেছৰ বিষয়ে জানিব লাগিব। আৰু নবেল গেছ হয় কি, চ' এতিয়া একদম সহজভাৱে চাওক, এইখন হৈছে পিৰিয়ডিক টেবুল,
আৰু পিৰিয়ডিক টেবুলৰ যিটো লাষ্ট পৰ্চনটো এইখিনি দেখিছে, লাষ্ট কলমটো হৈছে আপোনাৰ নবেল গেছ। চ' কি কি আছে? নবেল গেছ বহুত কেইটা আছে। প্ৰথমটো প্ৰথমতে লিখি লওক, এইচ চি মানে হৈছে হিলিয়াম, এন ই মানে হৈছে নিয়ন, এ আৰ মানে হৈছে আৰ্গন, কে আৰ মানে হৈছে ক্ৰিপ্টন, এক্স ই মানে হৈছে জেনন, তাৰপিছত আৰ এন মানে হৈছে ৰেডন। চ' এতিয়া আপোনালোকে কি কৰিব, অপশ্যনত চাওক কি কি আছে। হিলিয়াম হয়, নিয়ন হয়, আৰ্গন হয়, হাইড্ৰজেনটো আপোনাৰ কি হয়, নবেল গেছ নহয়, আমাক নহয় সুধিছে। চ' অপশ্যন নাম্বাৰ চিটো শুদ্ধ হ'ব। আৰু এই নবেল গেছ মানে কি হয় জানেনে, নিষ্ক্ৰিয় গেছ, মানে তেওঁলোকে কেমিকেল ৰিয়েকশ্যন কৰিব নোৱাৰে বেলেগৰ লগত, মানে নকৰে। চ' সেইটো হৈছে আপোনাৰ নবেল গেছ। কিন্তু হাইড্ৰজেনটোৱে আপোনাৰ বহুতকেইটা কেমিকেল ৰিয়েকশ্যন কৰে বেলেগৰ লগত মিলি পেলাই। চ' সেইটো কাৰণে নহয়। চ' আপোনালোকৰ এক্সামত হিলিয়ামৰ জেগাত এইচ চি বুলিও থাকিব পাৰে। চ' শ্বৰ্টত আপোনালোকে ইয়াৰ যিখিনি কেমিকেল নেম হয়, চ' তাৰ নামো আপোনালোকে মুখস্থ কৰিব লাগিব। চ' এইচ চি মানে কি হয়, এন ই মানে কি হয়, সকলোখিনি আপোনালোকে মুখস্থ কৰি লওক। কুৱেশ্যন নম্বৰ 9, হোৱাট ইজ দ্য নৰ্মেল ভেলু অফ ব্লাড প্ৰেছাৰ ইন হিউমেন বডি, অৰ্থাৎ মানুহৰ শৰীৰত ৰক্তচাপৰ স্বাভাৱিক মূল্য কিমান হয়, মানে কিমান থকাটো দৰকাৰ হয় সেইটো সুধিছে। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ 120/80 mmHg, অপশ্যন নম্বৰ চিটো শুদ্ধ হয়। ইয়াত আপোনাৰ এইচ জি মানে কি হয় জানেনে, ইয়াৰ ফুল ফৰ্মটো কি হয়, এইচ জি মানে আপোনাৰ মাৰ্কিউৰিক বুজায়, মাৰ্কিউৰি। চ' আপোনালোকৰ যদি ব্লাড প্ৰেছাৰ চায় তেতিয়াহ'লে আপোনালোকে গম পাব যে 120/80 যদি থাকে তেতিয়াহ'লে আপোনাৰ ব্লাড প্ৰেছাৰটো কি হয়, নৰ্মেল হৈ আছে। কুৱেশ্যন নম্বৰ 10, হুইচ অফ দ্য ফলোয়িং ইজ নৌন এজ মাষ্টাৰ গ্লেণ্ড, অৰ্থাৎ তলৰ কোনটোক মাষ্টাৰ গ্ৰন্থি বুলি জনা যায়। মই আপোনালোকক পিকচাৰ অলৰেডি দেখাই দিছোঁ। চ' এই তিনিটাৰ ভিতৰত কোনটো হয়, আমি এটা কথা গম পালোঁ যে মাষ্টাৰ গ্লেণ্ডটো আপোনাৰ আমাৰ ব্ৰেইনত থাকে। চ' ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব, পিটুৱেটৰী গ্লেণ্ড, অপশ্যন নম্বৰ চিটো শুদ্ধ হয়। এইটো দেখিছেনে ৰঙাকৈ, এইটোৱে হৈছে আপোনাৰ পিটুৱেটৰী গ্লেণ্ড। চ' এইটো হৈছে আপোনাৰ মাষ্টাৰ গ্লেণ্ড। কুৱেশ্যন নম্বৰ 11, হৰমনছ আৰ প্ৰডিউচ বাই হুইচ গ্লেণ্ড, এতিয়া আপোনালোকে কওক কোনটো গ্ৰন্থিৰ দ্বাৰা হৰমন উৎপন্ন হয়। আমাৰ বডিত বহুত আপোনাৰ হৰমনছ থাকে, চ' এই হৰমনছবিলাক কোনটোৱে প্ৰডিউচ কৰে। চ' এতিয়াই লিখি লওক, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে এণ্ডোক্ৰাইন গ্লেণ্ড, অপশ্যন নম্বৰ এটো শুদ্ধ হয়। কুৱেশ্যন নম্বৰ 12, হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট চেল ইন হিউমেন বডি, অৰ্থাৎ মানৱ দেহৰ আটাইতকৈ ডাঙৰ কোষ কোনটো হয়। চ' এইটো হৈছে আপোনাৰ অভাম, অপশ্যন নম্বৰ এটো শুদ্ধ হয়। চ' আপোনালোকক আৰু এটা এক্সামত থাকিব পাৰে যে ফিমেল লিখি লওক, ফিমেল গেমেট, GAMETE, ফিমেল গেমেট বুলিও থাকিব পাৰে, কাৰণ অভামাক ফিমেল গেমেট বুলিও জনা যায়। কুৱেশ্যন নম্বৰ 13, হুইচ অফ দ্য ফলোয়িং ইজ দ্য লংগেষ্ট চেল ইন হিউমেন বডি, অৰ্থাৎ মানৱ দেহৰ আটাইতকৈ দীঘল কোষ কোনটো হয়। চ' আপোনালোকে কনফিউজ নহ'ব, ইয়াৰ আগত আমি কি পাইছিলোঁ, লাৰ্জেষ্ট, আৰু এতিয়া সুধিছে লংগেষ্ট। এইটো হৈছে ডাঙৰ আৰু এইটো হৈছে দীঘল। চ' এতিয়া দীঘলটো ক'ব লাগে, ডাঙৰটো আমি অলৰেডি গম পালোঁ অভাম হয়, আৰু এতিয়া দীঘলটো হৈছে নাৰ্ভ চেল, অপশ্যন নম্বৰ বিটো শুদ্ধ হয়। চ' আৰু এটা আপোনালোকে ভালকৈ লিখি লওক, এতিয়াই আপোনাৰ নাৰ্ভ চেলৰ জেগাত আৰু এটা অপশ্যন থাকিব পাৰে যে নিউৰনছ, নিউৰনছ বুলিও আপোনালোকে অপশ্যনত পাব পাৰে, তেতিয়াও শুদ্ধ এনচাৰটো হ'ব আপোনাৰ এই নিউৰনছ। কুৱেশ্যন নম্বৰ 14, হোৱাট গেছ ইজ প্ৰেজেণ্ট ইন এল পি জি চিলিণ্ডাৰ, চ' এতিয়া আপোনালোকে কওক আপোনালোকৰ ঘৰত থকা এল পি জি চিলিণ্ডাৰটোত কি গেছ থাকে। চ' ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ প্ৰপেন, অপশ্যন নম্বৰ চিটো শুদ্ধ হয়। ইয়াৰ লগতে আপোনালোকে আৰু এটা লিখি থওক, বিউটেন, কাৰণ আজিকালি কি কৰে, এই প্ৰপেন এণ্ড বিউটেন দুয়োটাই মিক্স কৰি পেলাই কি কয়, চিলিণ্ডাৰত ভৰোৱা হয়। চ' সেইটো কাৰণে আপোনালোকৰ অপশ্যনত প্ৰপেন এণ্ড বিউটেন বুলি অপশ্যন থাকিব পাৰে, দুয়োটাই থাকিব পাৰে। চ' তেতিয়া আপোনাৰ শুদ্ধ এনচাৰ দুয়োটা হ'ব। কুৱেশ্যন নম্বৰ 15, হুইচ এচিড ইজ ইউজড ইন বেটাৰী মেনুফেকচাৰিং, অৰ্থাৎ বেটাৰী নিৰ্মাণত কি এচিড ব্যৱহাৰ কৰা হয়। এইবোৰ কুৱেশ্যন আপোনালোকৰ কাৰণে এক্সামত বহুত বেছি গুৰুত্বপূৰ্ণ হয়। আৰু ভিডিঅ'সমূহ যদি আপোনালোকৰ ভাল লাগিছে বা কুৱেশ্যনসমূহ ভাল লাগিছে তেতিয়াহ'লে এনেকুৱা কুৱেশ্যন মই আকৌ আনিম। চ' তাৰ কাৰণে আপোনালোকে এটা লাইক আৰু কমেণ্ট কৰিব। চ' ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ সালফিউৰিক এচিড, অপশ্যন নম্বৰ চিটো শুদ্ধ হয়। চ' আমি কি গম পালোঁ যে বেটাৰী নিৰ্মাণ কৰোঁতে সালফিউৰিক এচিড ব্যৱহাৰ কৰা হয়। কুৱেশ্যন নম্বৰ 16, ছৌৰলজি ইজ দ্য ষ্টাডি অফ, অৰ্থাৎ ছৌৰলজি কিহৰ অধ্যয়ন। যেনেকৈ আপোনাৰ বিভিন্ন ধৰণৰ ছাবজেক্ট থাকে, আমি যেনেকৈ হিষ্ট্ৰী হওক, জিঅ'গ্ৰাফী হওক, হিষ্ট্ৰীত আমি যেনেকৈ ৰজা মহাৰজাৰ আগৰ দিনৰ কথাবোৰ পঢ়োঁ, চ' তেনেকৈ আপুনি ছৌৰলজিত কিহৰ বিষয়ে পঢ়িব, সেইটো হৈছে লিজাৰ্ড, অপশ্যন নম্বৰ বিটো শুদ্ধ হয়, মানে জেঠীৰ ওপৰত। আপোনালোকে যদি জেঠীৰ ওপৰত কিবা অধ্যয়ন কৰে তেতিয়াহ'লে তাক কোৱা হয় ছৌৰলজি। কুৱেশ্যন নম্বৰ 17, ফ্ৰম হুইচ অফ দ্য ফলোয়িং মিনাৰেল ইজ ৰেডিয়াম অপটেইন, অৰ্থাৎ তলৰ কোনটো খনিজ পদাৰ্থৰ পৰা ৰেডিয়াম নিষ্কাশন কৰিব পৰা যায়।
সো এইটো হৈছে আপোনাৰ পিটচ ব্লেণ্ডি, অপশ্যন নম্বৰ বিটো শুদ্ধ হয়। আপোনালোকে যদি গুগলত চাৰ্চ কৰে তেতিয়াহ'লে ইয়াৰ শুদ্ধ এনচাৰ ইউৰেনিয়ামো পাব, কিন্তু তাৰ লগতে আপোনাৰ ৰেডিয়ামো হয়। কুৱেশ্যন নম্বৰ 18, হুইচ অফ দ্য ফলোয়িং ইজ নট এন এলোট্ৰপ অফ কাৰ্বন, মানে তলৰ কোনটো এটা কাৰ্বনৰ অৱৰূপ নহয়, মানে কি বুজিলে, কাৰ্বনৰ বহুতকেইটা ৰূপ আছে। সো বিভিন্ন ৰূপ আছে, যেনেকৈ চাৰ্কল শুনিছে, কাৰ্বনক আপুনি চাৰ্কল ৰূপতো পোৱা যাব, ঠিক তেনেকৈ ডায়মণ্ডতো পাব, গ্ৰেফাইটতো পাব, ঠিক তেনেকৈ গ্ৰেফেনো পাব, কিন্তু গ্লাছত কেতিয়াও নাপায়। সো অপশ্যন নম্বৰ কি হ'ব, আমাক নহয়তো সুধিছে, সো অপশ্যন নম্বৰ চিটো শুদ্ধ হ'ব যে গ্লাছ। কুৱেশ্যন নম্বৰ 19, হোৱাট ইজ দ্য ইউনিট অফ মেজাৰমেণ্ট অফ অ'জন, অৰ্থাৎ অ'জন গেছ জুখিবলৈ কি এককৰ ব্যৱহাৰ কৰা হয়। সো ইউনিট অফ, এতিয়া মেজাৰমেণ্ট অফ অ'জন যদি আপোনালোকক সোধে তেতিয়াহ'লে কি হ'ব, ডপচন ইউনিট, অপশ্যন নম্বৰ এটো শুদ্ধ হয়। এতিয়া লিখি লওক কুৱেশ্যন নম্বৰ 20, হুইচ অফ দ্য ফলোয়িং ইজ নট এ গ্ৰীণ হাউচ গেছ, এতিয়া আপোনালোকে ক'ব লাগে তলৰ কোনটো এটা সেউজ গৃহ গেছ নহয়। সো তাৰ কাৰণে আপোনালোকে জানিব লাগিব যে সেউজ গৃহ গেছ কি কি হয়। সো মিথেনটো হয়, নাইট্ৰাছ অক্সাইড হয়, ৱাটাৰ ভেপৰো হয়, তাৰ উপৰি আৰু এটা আছে আপোনাৰ কি হয়, কাৰ্বন ডাই অক্সাইডো হয়, কিন্তু অক্সিজেনটো নহয়। মনত ৰাখিব, অক্সিজেনটো আপোনাৰ সেউজ গৃহ গেছ নহয়, মানে গ্ৰীণ হাউচ গেছ নহয়। সো আজি আমি টোটেল 20টা কুৱেশ্যন ডিছকাছ কৰিলোঁ, যিকেইটা আছিলে বহুত বেছি গুৰুত্বপূৰ্ণ, আৰু এই 20টাৰ ভিতৰত আপোনালোকে কেইটা শুদ্ধ কৰিব পাৰিলে কমেণ্ট কৰি জনাব। আৰু নেক্সট ভিডিঅ'টো মই অতি সোনকালে লৈ আহিছোঁ, তাৰ কাৰণে আপোনালোকে যদি প্ৰথমবাৰৰ কাৰণে চেনেলটো চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি পেলাই ন'টিফিকেশ্যনটো অন কৰি থ'ব।